সকলোকে শুভসন্ধিয়া জনাই ডিব্ৰুগড়ৰ মোৰ পৰা মোৰ আজি এই ভিডিঅ'টো আৰম্ভ কৰিছো। আশা কৰিছো সকলোৰে ভাল। আপোনালোকে ভাবিছে চাগে ডিব্ৰুগড়ৰ মোৰ পৰা কৈছো আকৌ ব্লগটোত, এইটোতনো কি বিশেষ আছে? তেনেহলে চাওঁ আজি মোৰ সৈতে কোন আছে। এয়া মাইনা আছে, মানে মাৰ্ঘেৰিটাৰ পৰা আনিলোগৈ মাইনা আৰু নীনা, আৰু নীনাও আছে এইটো ৰুমত কিবা কৰি আছে, তাকো দেখাম বাৰু আপোনালোকক কি কৰি আছে তাই। তেনেহলে চাই থাকক মোৰ ভিডিঅ'টো। মাৰ্ঘেৰিটা যোৱা আৰু অহা এইবিলাক নেদেখালোঁ আৰু, মানে মাৰ্ঘেৰিটাৰ পৰা আহি কেনে ৰাতিপুৱাই ডিউটি জইন কৰিলোহি, আৰু জইন কৰি আহি এতিয়া আৰু গধূলি ছুটি কৰি মানে ৰুম পালোহি, আৰু এই ৰুম আহি পোৱাৰ পিছত আজি এই ভিডিঅ'টো আৰম্ভ কৰিছো। অকল কলা মাৰি তাত কৈ ইয়াত কিবা কিবি আৰ্ট কৰিব লাগিছিলে তেনেহলে ধুনীয়াকৈ কৰিছ দিয়া, ভালেই লাগিছে বাৰু। ইয়াত হেৰি পোৱাৰ কাৰণে কৰি দিলি ন, ভাজি চাজি বনালে তেলৰ হেৰিবোৰ পৰিলে চিটিকনিবোৰ ভালেই কৰিলি বাৰু, খালি একেবাৰে ক'লা হ'লে বেয়া লাগিব নে দেখিবলে, মোৰ লগত মিলি যাব ক'লা ৰংটো, ইয়াত ধুনীয়া ধুনীয়া কিবি বনাই দিবি, চৰাই তৰাই কাপ প্লেট আঁকি দিবি, কাপ প্লেট তাৰপৰা হেৰি কাপ তাত দিয়া চাহ এটা আঁকি দিবি, আৰু বিস্কুট চিস্কুট চব আঁকি দিবি, মাংস চাংস লেগ পিচ চেগ পিচ বনাই দিবি, গোটেইখিনিতে কৰিলি নেকি নে বৌ কৰিলে? অকণমান কৰিলে, এইটো অকণমান বেকা আছে নেকি, চিধা কৰি দিব লাগিব, যদি সূতা এডাল লৈ কেনে চিধাকে লৈ এটা হেৰি কৰি দিব লাগিছিলে, দে মই জোকটো দি দিম বাৰু। পুৰা ৰং চং লৈ একদম এইফালে তেনে এইটো লৈ লৈছে, এইটো হ'ব নেকি ইয়াত এটা ঘড়ী, এজনী চৰাই, দুটা কাপ, গছৰ ডাল এটা, 699 কি কালাৰ দিবি এটি চিট, আগতে শিকা নাই কি ক'ৰবাত? অঁ বেয়া কৰিবি মানে এখন ন, এতিয়া ৱালখনটো ইয়াত প্ৰেক্টিচ কৰিছ মানে ন, এইডোখৰলৈ আগ এইডোখৰ নেৰাগিবি, সেইডোখৰলৈ ভাল লাগিব চাগে, সেইডোখৰ আকৌ হেৰি কৰি বেয়া দিব আৰ্টটো, চাওঁ বাৰু তোৰ কেনেকুৱা আকৌ চাই অলপ ভালকৈ চেনে এইটা, অলপ ৱালখন শুকাই ল'বলৈ দিছোঁ নহ'লে ভালদৰে ৰংটো নধৰিব যে, শুকাই লৈ ধুনীয়াকৈ আহিব আৰু ন, নে না এইফালে পটাপট শুকাবলৈ ফেন লগাই দিছোঁ, একদম ডাউন কৰি দিওঁ পুৰা ঘূৰিব চবফালে, এতিয়া নেনে পটাপট কৰিব পাৰিব ন, তো কৰিলেহে আকৌ আমি খাবলৈ পাম গেছত বনাই, এইফালে এতিয়া নেনাই অলপ ৰেষ্ট লৈছেহি আমাৰ ৰং মাৰি শুকাবলৈ দিছে, আৰু এইফালে মাইনাই ভিডিঅ' এডিট কৰি আছে, চাউল নাই নেকি আমাৰ, মই খোৱাই নাইছো নেকি, মই ভাতেই খোৱা নাইছো নেকি, কেনে হ'ল মই চোৱাই নাই দেই সঁচাকে, এই দুদিন নে এদিন বনালো টেমাটোৱে জি উঠালো আৰু এনেকে থৈ দিলো, আৰু নাই চোৱা মই তাত আছে নে নাই, নে এতিয়া বোলো চাউলেই নাই বুলি কৈছে, তাকে আপোনালোকেতো ভিডিঅ'ত দেখিছিলেই মই দুদিন নে এদিন খাইছিলোহে, এতিয়া মাইনাহঁতে কৈছে বোলে চাউলেই নাই বোলে, কি হ'ব এতিয়া আজি চাউল নাই কি খাব, এতিয়া তাকে
বাহিৰত খোৱা আনত অনাতকৈ মই চাউলকে লৈ আহিমগে দেই মই নাই খোৱা মোক খুৱাব লাগিব ন মই চাউলটো আনি দিম বাৰু বাকীবিলাক তোমালোকে আনা কি কি আনা কালি খুৱাই কেনে পইচা হে এইফালে নেনাই পুৰা আৰ্ট কৰি আছে আৰু এতিয়া মই যাব লাগিব বজাৰ ফালে কাৰণ কৈছে চাউল নাহে বোলে চাউল শেষ হ'ল চাউল আনিবগৈ লাগে তাৰপৰা বাকীখিনি আহি কেনে আপোনালোকক দেখাম আৰু কিমানখিনি আগবাঢ়াই বাঢ়িব নেনা ন বাকীখিনি পিছত দেখাম কমপ্লিট হয় নহয় তাৰ জানো মই আহি পোৱালৈকে ঠিক আছে আপোনালোকে চাই থাকক এতিয়া মই আনোগৈ চাউল আৰু নেনাই আহি থাকক এইফালে ঠিক আছে A few moments later. বজাৰ পৰা আহি পাই গলোহি আৰু কি কি আনিলো বাৰু এইবিলাক দেখাম কিন্তু তাৰ আগতে নেনাই কিমানখিনি আগবাঢ়িলে তাকে দেখাওঁ বোলো আপোনালোকক এয়া নেনা কিমানখিনি আগবাঢ়িলে কি হয় এইকেইটা আলাৰ দিনৰ চাকি নেকি কাহ পাকিছ নেকি এইকেইটা তাকে বোলো কোনে থলেগৈ হয় এডালত কাপকেইটা তাকে ভাবিছো কাপকেইটা কোনে উঠালে গছৰ ডালত হয় গছ বগাই কেনে থৈ আহিলেগে নেকি নে নাই গছজোপা বগাই মেলি থৈ আহিছে বোলো কাপকেইটাৰ ওপৰত পৰিলে ভাগিয়ে থাকিব নে নাই হয় কাপকেইটা নমাই বেলেগ দি দিবা ডৰেমন দাগি দিবি পাৰিবি নাই ফুল হলে কি হলে ধৰ বগা হৈ আছিলে কিবা এৰি হল নেকি আৰু এতিয়া চাহ খাম দেই জলদি বজাৰ পৰা এইখিনি দেখাই আছো দেই আপোনালোকৰ ৰব একেলগে এতিয়া চাওঁ বজাৰ পৰা কি কি আনিলো আৰু একেবাৰে শেষত দেখাম আপোনালোকক নেনাৰ ফাইনেল লুকটো আৰ্ট কৰা কিছুমান টাইলছ পোৱা যায় ন এনেকে কাপ প্লেটৰ টাইলছটো যে মই ভাবিছিলো এনেকে কিবা আঁকিব তাই আঁকিব নেকি থাকিব তাই একেবাৰে জোলনাতে উঠাই দিলে পাকঘৰত এনেকুৱা হয় আৰু কি কৰিবা হবই ন এনেকুৱা পাকঘৰত কি কৰিবা হব তেনেহলে ফাইনেল একেবাৰে দেখাম আৰু শেষত ন এতিয়া বজাৰৰ পৰা কি কি আনিলো সেইখিনি দেখাম অলপ চাম তেনেহলে বজাৰৰ পৰা অনা হল আজি এতিয়া এইখিনি কেআৰটি চাউল আনিলো আজি দেই নতুন চাউল আনিছো চোৱা এইখিনি কেআৰটি নেপেলাবা 42 টকা কেজি খাম নে চাম
তাৰপিছতে আনিলো জলকীয়া জলকীয়া কেলি আনিছো এতিয়া গম পাব বাৰু হালধি আনিছো বাল্ব এটা এইফালে আগফালৰ হেৰিটো বান্দা বাল্বটো বেয়া হৈ আছে সেইকাৰণে এটা লৈ আহিছো আৰু চিকেন আনিছো আজি লোকেল চিকেন লেগ পিচ কোনে নেখাব মোক দি দিবি কোনে নেখাব অৰণ্যলে লেগ পিচ এটা আহিলে তাৰপৰা আছে আছে এনেই কৈছোঁ এই কমফৰ্ট এটা এইটো মই নিজে অনা নাই পিছে এইটো মোক কল কৰিলে বাৰু কমফৰ্ট এটা লাগে বুলি সেইকাৰণে আনিলোঁ এইকেইটাই বস্তু আৰু বিশেষ নাই পটাপট ল'লোঁ আৰু আহিলোঁ ভাবিছোঁ নেনাৰ ফাইনেল হেৰিটো আৰ্টটো দেখাম বুলি কিন্তু নেনা শেষেই হোৱা নাই দেখিছে আঁকিয়ে আছে কৰিয়ে আছে কৰিয়ে আছে এইটো কফি কাপ আহিলে বা ব্ৰেক পাত সৰিব আৰু কি কি হবলৈ আছে আছে আৰু দেই নেনাই কিন্তু সঁচাকে ধুনীয়া কৰিলি দেই আমাৰ ৱালখন তেলবিলাক কম কমকে দিবা তেতিয়া তেল নপৰিব আৰু বাকী আছে ন ফাইনেল লুক হবলৈ দেখাম বাৰু দেই আৰু এটা কথা গম পোৱা নাই আজি এতিয়া মাংসটো লৈছিলো বজাৰত তেতিয়া মোৰ আৰু তোমাৰ ছাবস্ক্রাইবাৰ পালো নহয় লগ সঁচাকে ভিডিঅ' কৰিছিলো দেখাম নহয় আপোনালোকেও পাব বাৰু শেষলৈ চাবলৈ আৰু তেখেতলোক হৈছে লেপেট কটা কছাৰী ন এইখন দেখিছে নাই লেপেট কটা কছাৰী এখন আমি যে বাইপাছ হৈ যে সোমাও যে চাৰগুণটো পাই পালে বৰবৰুৱা অপজিটত তাৰ পৰা গম পালা এদিন লৈ যাম বাৰু আৰু আপোনালোকেতো আমাক নিমন্ত্ৰণ দিছে বাৰু এদিন গৈ আহিব লাগিব আপোনালোকে কমেণ্টত কৈ দিব কোনে তাকে কৈছে আজি আমাৰ আহিব কৈছে আপোনালোকে পুৰা ড্ৰেছটো দি দিব আমি এদিন ওলামগৈ আপোনালোকৰ ঘৰত কমেণ্টত ডেট এটা দি দিব ধুনীয়া এটা ফেমিলি লগ পালো টিকি দুজনী আছিলে তাকে দেখিব আপোনালোকে এখন কফি বেগ কে লিখিলে খুৱাব লাগিব এটা হেপি ফেমিলি লগ পালো হয় কিন্তু মানে মোৰ কেমেৰাটো ইমানেই বেয়া মানে আপোনালোকে দেখিলেই গম পাব ভিডিঅ'ডোখৰ আৰু ফটোখন বহুত বেয়া আহিলে মানে সেইটোৱে বেয়া লাগিছে মানে কোৱালিটিটো সেইকাৰণে ভাবিছোঁ সোনকালে এটা ফোন ল'বই লাগিব তেতিয়াহে চেলফি ভিডিঅ' আৰু ফটো ভাল লাগিব তোমাৰ এতিয়া নেপালো নহয় লৈ যাবলৈ লৈ লৈ যাব লাগিব তোমাৰ তোমাৰো দি দিবা মোক তেনেহ'লে হ'ব সেইটোকে কৰিব লাগিব নহয় মাইনা এতিয়া ফটো শ্বুট কৰিছে দেই নতুন পাকঘৰত আমাৰ নতুন পাকঘৰত অপেনিং হব এতিয়া চাহৰে প্ৰথম ফাইনেল লুকটো দেখাম একেবাৰে শেষত
আৰু বহুত ধুনীয়া কৰিলে বাৰু বোলে হাতত ৰং যোৱাই নাই ৰং কষ্ট ৰং মাৰিছো বুলি দেখাই দিছা মানে হয়নে ভিডিঅ' হৈছে দেই অকণো ৰং নহয় আমি কৈ কৈ না যি হওক খাবলৈ পালো আৰু চাহ একাপ বয়সত চাহৰ সৈতে হলো বাদাম মিক্সাৰ কিবা কিবি নতুন পাকঘৰ চাহ কফিহে আছিলে ন আমি গলে যোন আহিব ন বহুত ভাল পাব নেনাই কৈছে তাই বোলে আৰ্টটো কমপ্লিট হৈ গল ফাইনেল হৈ গল বোলে তাকে বলক একেলগে চাওঁগৈ আমি এয়া প্ৰেচাৰ কুকাৰ উঠিলে গেছত আঁতৰাই দিওঁ নিমখ হালধি আহিলে ইয়াত প্ৰথমতে দুজনী পখিলা ন পখিলা এজনী ভাল লাগিছে উৰি আছে তাৰমানে কথা পাতিছে কি পাতিছে লিখি দিব লাগিছিলে কি পাতিছে এইফালে গছৰ ডালটো এইফালৰ পৰা আহিছে গছজোপা ক'ত আছে খালি দেখা নাই তাৰপৰা এয়া যোনদিনাখন এই ধৰক কাঠৰ ৰং মাৰিছে নেকি দুটা কাপ উঠি আছে খেলি আছে দুদিনত দুটা কাপে এইটো কফি আছে নে কি আছে জানো ব্ৰু ব্ৰু কফিটো দি থোৱা আছে বোলে সেইকাৰণে অলপ মানে এইটো ব্ৰু কফিটো এনেকৈ হেৰি উঠে ফেন এটা উঠে যে সেইটো উঠি আছে এইফালে এইবোৰ কি হয় ফুল সৰিছে মানে সৰি আছে পৰিবহি অলপ পিছত এইবোৰ হৈ পৰি আছে দেখিছিলো ফুল এইখিনি আহি আছে পৰিবহি এজনী এজনী পখিলা আৰু দেখাই নাছিলো তাৰপৰা এইফালে এজোপা গছ একদম ডাঙৰ গছ যে এইটো কি গছ জানোবা এইফালে হাৱলি গ'ল হেৰিটো বতাহ দিলে যে এইকেইদিন বতাহ বৰষুণ দি আছে আৰু এইফালে কফি কাপ আৰু এটা এইটো ডাঙৰকৈ লিখি দিছে চিনি নাপাম বুলি কফি কফি ব্ৰেক তাৰপৰা এইফালে পাত হৈছে দেই পাত পাত হৈছে তাৰপৰা এতিয়া যিটো লিখিলে নিনে কি লিখিলে এইটো ভালকৈ পঢ়ি দেচোন সৰা পাতে পাতে ফাগুন নামে পলাশৰ ৰং ৰাঙলী বতাহৰ বতাহে কাণে কাণে ক'লে নহবা উদাস অভিমানী কোৱা এইটো গান এটা আছিলে নহয় ন সৰা পাতে পাতে ফাগুন নামে পলাশৰে ৰং ৰাঙলী পলালি যে নে নাই মোৰ গান শুনি পলাই গৈছে কি বেয়া গৈছো নি কি বতাহে কাণে কাণে ন এইডোখৰ তই গাইছো তই লিখিছ তইহে জানিবি আৰু ইমান ধুনীয়াকৈ গাইছিলো তাই বৰবাদ কৰি দিলে বাৰু যি কি নহওক তেনেহ'লে এতিয়া ফাইনেল লুকটো দেখিবলৈ পালে ভালদৰে দেখাই দিছোঁ দেই এতিয়া এয়া চাওক বৰ ধুনীয়া কৰিছে দেই ইমান ভাল লাগিছে এইটো ধাৰা মিঠাতে ওলাই গৈছে ইয়াত খালি হালধি নিমখ মজা মজা এতিয়া মানে তেলৰ এইফালে চিটিকনি কিবা কিবি পৰিলেও মানে বেয়া নালাগিব দেখিবলৈ আগতে বেয়া লাগিছিলে বাৰু বহুত আৰু দেখিলে তেনেহ'লে নেনাৰ এটা টেলেণ্ট ন নেনা ফাৰ্ষ্ট টাইম আহিছে বহুত ভাল লাগিছে নেনাৰ টেলেণ্টটো দেখিলে আপোনালোকে বহুত ধুনীয়া কেনে পালে আপোনালোকে জনাব আমাৰ নতুন পাকঘৰটো ন নেনা এইফালে তাই বেছি এইফালে কাঁহী বাতি ধুই আছে হ'ব তেনেহ'লে আৰু নেদেখা আৰু দেই তেনেহ'লে দেখিলে আমাৰ আজি নতুন পাকঘৰটো আৰু ভিডিঅ'টো কেনেকুৱা পালে জনাব আৰু নেনাৰ হাতৰ গ্ৰোথটো কেনেকুৱা হৈছে ক'ব ঠিক আছে আৰু ভিডিঅ'টো যদি চাই ভাল পালে আপোনালোকে অলপ হ'লেও যদি ভাল পাইছে তেন্তে ভিডিঅ'টোতকৈ মানে চাই মেলি অৱশেষত চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু লগত এটা বেলেগ এখনটো প্ৰেছ কৰি দিব আৰু ভাল লাগিলে মৰম দিব আৰু সদায় ছাপোৰ্ট কৰি যাব ঠিক আছে আজিলৈ তেন্তে বাই বাই নেনা বাই বাই মাই নাইট ৰুমত এডিটিং শেষে হোৱা নাই আপোনালোকৰ বাবে কৰি আছো বাই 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 কৰি